শিক্ষাৰ লগতে শিশুৰ সৰ্বাংগীন উত্তৰণ আৰু বিকাশৰ পদক্ষেপ। সমগ্র শিক্ষা বৰপেটা জিলার উদ্যোগত সংযোগ আৰু উৎকৰ্ষ কাৰ্যসূচী জিলা উপায়ুক্তৰ অংশগ্ৰহণ। পুষ্টিকৰ আহাৰ, মধ্যাহ্ন ভোজনৰ সামগ্ৰী আৰু শৈক্ষিক শিক্ষণ সামগ্ৰী বিতৰণ। মাৰণ কৰোণা মহামাৰীয়ে কঢ়িয়াই অনা ভয়াৱহ সংকটৰ বাবে ৰাজ্যৰ বিদ্যালয়সমূহৰ পাঠদান বন্ধ থকাৰ ফলত ছাত্ৰ ছাত্ৰীসকল ভীষণ ক্ষতিৰ সন্মুখীন হৈছে। ছাত্ৰ ছাত্ৰীসকলে সন্মুখীন হোৱা সমস্যা আৰু শৈক্ষিক ক্ষতিপূৰ কৰাৰ লক্ষ্যৰে সমগ্ৰ শিক্ষা বৰপেটা জিলাৰ উদ্যোগত আৰম্ভ কৰা হৈছে সংযোগ এক উৎসাহ আৰু প্ৰেৰণাৰ শৈক্ষিক সম্পৰ্ক শীৰ্ষক কাৰ্যসূচী। শিক্ষা বিভাগে আৰম্ভ কৰা এই কাৰ্যসূচী অনুসৰি শিক্ষাৰ লগতে শিশুৰ সৰ্বাংগীন উত্তৰণ আৰু বিকাশৰ বিশেষ পদক্ষেপ গ্ৰহণ কৰা হৈছে। উক্ত কাৰ্যসূচী অনুসৰি আজি বৰপেটাৰ বাৰাদীত অৱস্থিত কস্তৰবাগাৰী গান্ধী বালিকা বিদ্যালয়ত আয়োজিত এক অনুষ্ঠানত বৰপেটা জিলা উপায়ুক্ত তেজ প্ৰসাদ ভূষাল আৰু বৰপেটা জিলা সমগ্ৰ শিক্ষাৰ মিছন সমন্বয়ক লক্ষ্মী দত্তই অংশগ্ৰহণ কৰে। অনুষ্ঠানটোত অংশগ্ৰহণ কৰি জিলা উপায়ুক্তগৰাকীয়ে কোভিড সৃষ্ট এই পৰিৱেশৰ মাজতো শিক্ষা ব্যৱস্থা সজীৱ কৰাৰ ওপৰত গুৰুত্ব আৰোপ কৰি এই ক্ষেত্ৰত ছাত্ৰ শিক্ষক আৰু অভিভাৱকৰ মাজত সংযোগ স্থাপনৰ বিষয়টো অতি গুৰুত্বপূৰ্ণ বুলি উল্লেখ কৰে। উক্ত অনুষ্ঠানটোত জিলা উপায়ুক্তগৰাকীয়ে বৰপেটা জিলাৰ সকলো বিদ্যালয় কস্তৰবা গান্ধী বালিকা বিদ্যালয় আৰু বিশেষ প্ৰশিক্ষণৰ দ্বাৰা ছাত্ৰ ছাত্ৰীসকলতকৈ পুষ্টিকৰ আহাৰ, মধ্যাহ্ন ভোজনৰ খাদ্য সামগ্ৰীৰ লগতে শৈক্ষিক শিকন সামগ্ৰী বিতৰণ কৰে। ইফালে এণ্ড্ৰইড মোবাইলবিহীন ছাত্ৰ ছাত্ৰীৰ বাবে জিলাখনৰ একাংশ বিদ্যালয় সংযোগ কাৰ্যসূচীৰ জৰিয়তে শিকন ঘাটি পৰুৱাৰ লগতে ছাত্ৰ ছাত্ৰীসকলৰ বাবে ছপা শিকন সামগ্ৰী বিতৰণ কৰা হৈছে। বৰপেটাৰ পৰা প্ৰদীপ কুমাৰ সরকার আৰু জোনিয়াৰ পৰা লুৎফুৰ ৰহমানৰ ৰিপৰ্ট, দি পাব্লিক নিউজ। সংযোগ আৰু উৎকৰ্ষ, যেনেকে আপোনাৰ শব্দটো আপুনি আজি যোনটো আমি কৰিছোঁ, আজি সংযোজন কৰিছোঁ, সংযোজন ব্ৰিজিং, আমি যোনটো এটা গেপ এটা আছে, গেপখিনি আমি মাৰিব চেষ্টা কৰিছোঁ। শিক্ষাৰ যদি মানদণ্ড ওপৰলৈকে লৈ আহিব লাগে, তেতিয়াহ'লে আমি সেইখিনি মিড ডে মিলৰ কথাটো অলপ গুৰুত্ব দিব লাগিব, আৰু প্লাছ আমাৰ টিচাৰ্ছৰ কোৱালিটেটিভ ট্ৰেইনিঙৰ কথাও গুৰুত্ব দিব লাগিব। গতিকে দুজনক আমি একলগ লগাই এনেকৈ ব্ৰিজিং এটা কৰিছোঁ, আৰু ছাত্ৰ ছাত্ৰীৰ ঘৰলৈকে আমি এইখিনি পচাই দিম। আজি আমি চিম্বলিকেলি এইখিনি দিছোঁ, তাৰ আমাৰ উদ্দেশ্য এইটোৱে হওক যে পৌষ্টিক খাদ্যও থাকক আৰু মেণ্টেল প্ৰবলেমো থাকক, তাৰ পুষ্টিকৰ খাদ্যও থাকক। গতিকে আমাৰ শিক্ষকে তেওঁৰ মেণ্টেল প্ৰবলেমটো দিব, মানসিক খাদ্যটো দিব, এইখিনি খাদ্যটো আমি প্ৰভাইড কৰিম খোৱাৰ কাৰণে। চ' আমাৰ উদ্দেশ্যটো হ'ল কি, ছাত্ৰ ছাত্ৰীৰ লগত ডাইৰেক্টলি আমি কানেকশ্যন হ'লে শিক্ষাৰ যিমানে যি হওক আমাৰ মানদণ্ড অলপ ওপৰলৈকে আহিব, আৰু প্লাছ যিখিনি ল'ৰা ছোৱালীবোৰ এতিয়া ক্ষতি হৈ আছে, এইখিনিও তেওঁলোকে যিখিনি আমি ৰিডিং মেটেৰিয়েলছখিনি দিছোঁ আজি, সেইখিনি পঢ়িব, অলপমান হ'লেও তেওঁলোকৰ জ্ঞানখিনি আহৰণ কৰিব। সেই এতিয়া আমি যিখিনি ৰিডিং মেটেৰিয়েলছখিনি দিছোঁ, সেই ৰিডিং মেটেৰিয়েলছখিনি সেই উদ্দেশ্যটো দিয়া হ'ল যে য'ত সুবিধা নাই সেইখিনি ৰিডিং মেটেৰিয়েল পঢ়ি তেওঁলোকে যিখিনি জ্ঞানটো ল'ব লাগে সেইখিনি ল'ব পাৰিব, সেইখিনি।